Hello and welcome to my channel. নমস্কাৰ পুনৰবাৰ আপোনালোকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ আৰু আজি এয়া দেখিছে মই লৈ আহিছোঁ আপোনালোকলৈ ছাগলী মাংসৰ এটি একেবাৰে সুস্বাদু ৰেচিপি। তো তেনেহ'লে বলক ৰেচিপিটোকে আৰম্ভ কৰি দিওঁ। হয়, এয়া লৈছোঁ মই ছাগলী মাংস, লগত মই কাটি লৈছোঁ আলু আৰু পিঁয়াজ আৰু যিখিনি প্ৰয়োজন মই সেইখিনি যোগাৰ কৰি লৈছোঁ। এয়া নহৰু আদা আছে দেখিছে। আৰু ৰেচিপিটো আৰম্ভ কৰাৰ আগতে মই তাৰ বাবে মছলা অলপ তৈয়াৰ কৰি ল'ম। মই থাম্বনেইলত নিশ্চয় নামটো দিছোঁ যে মটন মাছালা, হয় মছলা, কিন্তু মই খুব বেছি মছলা ব্যৱহাৰ নকৰোঁ। তথাপিও ইয়াত দেখিছে মই দিলোঁ ধনিয়া, জিৰা, মই গোটা জিৰা গোটা ধনিয়া দিছোঁ। আৰু মই কি দিম চাই থাককচোন। ধনিয়া অলপ কম হোৱা যেন লাগে, ধনিয়াটো অলপ বেছি দিব লাগে আচলতে। ধনিয়া দিলোঁ আৰু গোটা জিৰা দিলোঁ। এইখিনি মই কেৰাহীত ধুনীয়াকৈ ভাজি ল'ম। আৰু মই লগতে দিম এইকেইটা দেখিছেনে, 5টা ইলাচি, সৰু ইলাচি আৰু ডাঙৰ ইলাচিৰ আধা টুকুৰা মই দিছোঁ। আৰু লগতে দিছোঁ ডালচেনি কেইটুকুৰামান, 1 ইঞ্চি মান হ'ব প্ৰায়, আৰু জালুক কেইটামান, গোটা জালুক। এই গোটেইখিনি মছলা মই প্ৰথমতে ভালদৰে শুকানকৈ ভাজি ল'ম। বহুত বেছি জ্বলাই দিব নালাগে, এটা মধ্যমীয়া মানে পৰ্চনলৈকে মানে ৰ'ষ্ট কৰিব লাগিব। তো এইখিনি ভাজা হোৱাৰ পাছত মই সেইখিনি গ্ৰাইণ্ড কৰি তাৰ পাউডাৰ বনাই ল'ম। আৰু এতিয়া মই কেৰাহীত দিছোঁ তেল বৰ বেছি ব্যৱহাৰ কৰা নাই, দেখিছে ইমান দিছোঁ, খুব কম দিছোঁ। ছাগলী মাংস যদিও আধা কিলো মান আছিলে, তো এইখিনি কিয়নো মাংসত তেল আছে। আৰু মই পিঁয়াজ 3টা ডাঙৰ ডাঙৰ কাটি লৈছিলোঁ। সেই পিঁয়াজকেইটা তেজপাতখিনি দিয়াৰ পাছত মই পিঁয়াজখিনি ভাজি ল'ম। আজি মই অলপ বেলেগ ধৰণে বনাম। ছাগলী মাংস বহুত ধৰণে বনাব, যিকোনো বস্তুৱে আচলতে বহুত ধৰণে বনাব পাৰি। তাৰে মই বনোৱা পদ্ধতিটো চাবচোন কেনে লাগে। যিসকলে ভাল পায় নিশ্চয় ব্যৱহাৰ কৰিব পাৰিব কেতিয়াবা। হয়, এয়া ভাজিছোঁ কিছু সময়, এনেকৈ লাহে লাহে অলপ কালাৰটো চেঞ্জ হ'বলৈ দিম। এনেকৈ ভাজি থাকিব লাগিব। বহুত বেছি তেল ব্যৱহাৰ কৰা নাই যিহেতু, তাক মই সময় দিব লাগিব ভাজিবলৈ। তো তাৰ মাজতে মই অলপমান কি কৰিম, ইয়াতে অকণমান নিমখ ছটিয়াই দিম যাতে সি জ্বলি নাযায়। তো এনেকৈ ভাজি থাকিব লাগিব। আৰু ইয়াৰ পাছতে মই ইয়াতেই ডাইৰেক্ট মই আজি মাংসখিনি দি পেলাই মাংসখিনিও এনেকৈ ভাজি ল'ম। মাংসখিনি মই আগতে মেৰিনেট কৰা নাই, ডাইৰেক্ট আনিছোঁ, ধুইছোঁ আৰু এয়া কেৰাহীত। আৰু মাংসখিনিত মোৰ অলপ স্কিন আছিলে, মানে এনেকুৱা চামৰা থকা, যোনটো গাঁৱলীয়া আমাৰ কাটা হয় ন গাঁৱত, জেনেৰেলি এইটো সকলোতে পোৱা নাযায়, সেইটো বা ক'ৰবাত পোৱা যায়। সেইটো চামৰাটো আছে ছাগলীটো, এইটো খায়ো বৰ ভাল লাগে আমাৰ। তো এতিয়া মই পিঁয়াজখিনিৰ লগত এই মটনখিনি ধুনীয়াকৈ ভাজি ল'ম। মটনখিনি ভালদৰে ভাজিবলৈ দিম। এতিয়া কিন্তু মই এই ভাজোঁতে মই কোনো ঢাকনি নলগাওঁ, একো নলগাওঁ। এতিয়া কেৱল মই ভাজি গৈ থাকিম। আৰু এই যে মছলাখিনি গুড়া কৰি ল'লোঁ, মোৰ আচলতে সৰু বাতিটো অলপ বেয়া হ'ল, ডাঙৰ বাতিটোতে কৰিলোঁ, অকণমান দাঁত দুটামান থাকি গ'ল, একো নাই, এইটো এডজাষ্ট হৈ যাব সময়ত। তো এইখিনি ভালদৰে ভাজিব লাগিব। আৰু এই ভাজি থাকোঁতে মই ইয়াতে খালি কেৱল 2টা মছলাই ব্যৱহাৰ কৰিম। এটা হৈছে মই দিম ইয়াতে হালধি দি দিম। এইখিনি আহিলে কি জানেনে, আদা নহৰু আৰু জলকীয়াখিনিও মই এই যে পাউডাৰখিনি তাতে দি পেলাই এইখিনিও মই একেলগে পেষ্ট বনাই ল'ম। এটা মানে মছলাটো এজ এ হোল মই তৈয়াৰ কৰি ল'ম। মই ইয়াতে ইচ্ছা কৰিলে হালধি ৰঙা গুড়াও দিব পাৰিলোঁ হয়, কিন্তু মই ভাবিলোঁ যে হালধিখিনি মই মাংসত ভাজি থাকোঁতেই দি দিম, আৰু মই পিছত হালধি ব্যৱহাৰ নকৰোঁ। মই হালধি খুব মিনিমাম ব্যৱহাৰ কৰিছোঁ। তো এয়া হালধি দিলোঁ, হালধি দি পেলাই আকৌ মই ভালদৰে মানে মাংসখিনিক ভালদৰে ভাজিম, যেনেকৈ মাছ চাছ ভাজি লোৱা হয় ঠিক তেনেকৈ আৰু আগে মই আজি সেনেকৈ বনাইছোঁ। তো এয়া ভাজি হৈ আহি আছে, লাহে লাহে তাৰ মানে চেঞ্জটো দেখিব।
আৰু লাষ্টৰ চেঞ্জটো দেখি আৰু ভাল লাগিব। তো এতিয়া মই অলপ ৰঙা গুড়া ইয়াতে দি দিম, ৰঙা জলকীয়াৰ গুড়া। এইটো জ্বলাও অলপ আছে, এইটো আৰু কালাৰো আহিব। এইটো হেৰিটো কাশ্মীৰীটো নহয়, এইটো অলপ জ্বলাও আছে পাতল আৰু। তো এইটো মই দি দিলোঁ, কিয়নো মই বেছি জলকীয়া ব্যৱহাৰ কৰা নাই। লগতে মই কাটি ৰখা আলু কেইটুকুৰো দি দিলোঁ। আলু কেইটুকুৰ মই এক্সট্ৰাকৈ আৰু ভাজি থকা নাই, তো একেলগে এতিয়াই দি দিছোঁ আৰু। তো এই হালধি আৰু ৰঙা জলকীয়াৰ গুড়াৰ লগত মাংসখিনি মই ভালদৰে ভাজি ল'ম, আৰু মছলাখিনি পাছতহে মই দি পেলাই তাক বনাম। আপোনালোকে কেনেকৈ বনায় অলপ যদি ক'ব বিচাৰে ক'ব পাৰে মোৰ কমেণ্ট বক্সত, ভাল লাগিব। আৰু এতিয়া আনিছোঁ এই যে মছলাখিনি, এই মছলাখিনি তাতে এটুকুৰ দুটুকুৰ অলপ ডাঠকৈ আছে। তো এইখিনি মই দিলোঁ, নহৰু আদা আৰু সেই শুকান মছলা গুড়িখিনি, আৰু জলকীয়াও আছে কেঁচা। এইখিনি মই দি এতিয়া এই মছলাখিনি দি ধুনীয়াকৈ আকৌ মই মাংসটো ভাজিম। আৰু আজি মাংসটো মই একদম জোল নকৰোঁ, অলপ শুকানকৈ বনাম। সদায় জোল খাই ভাল নালাগে ন, আৰু শুকানকৈ জোল খালে বেছি মই মছলা ব্যৱহাৰ নকৰোঁ, কিন্তু আজি অলপ মছলাটো বেছিয়ে ব্যৱহাৰ কৰিছোঁ, কিয়নো মইতো অলপ আঠাঠিয়াকৈ ভাজি নিচিনাকৈ ৰাখিম। তো সেইকাৰণে আপোনালোকক কৈছোঁ যে ছানডে স্পেচিয়েল মটন মছালা। তো এয়া ভাজি আছোঁ। ভাজোঁতে কিন্তু ভালেখিনি সময় ধৈৰ্য ধৰি ভাজিব লাগিব। আৰু মই সদায় ভাজোঁতে মানে যেতিয়া মই চুই থাকোঁ হাতাৰে, তেতিয়া মই জুইটো হাইয়ে ৰাখোঁ, আৰু যেতিয়াই মই সেইখিনি অলপ ঢাকি পেলাই গুচি যাম বা আঁতৰি যাম, মই জুইটো কমাই দিওঁ। কিয়নো আগে পিছে বহুত পস্তাইছোঁ, জুইটো ফটকৈ পাহৰি গ'লোঁ, ইফালে গুচি গ'লোঁ, জ্বলি গ'ল নহয়। হয়নে কেতিয়াবা এনেকুৱা? হয় চাগে, কাৰ নহয়, চবৰে হয় এইবিলাক। তো এয়া ঢাকি দিওঁতে মই অলপ জুইটো কমাই পেলাই দিওঁ, আৰু কিয়নো প্ৰথমতে মই ভালকৈ ভাজিছোঁৱেই, মানে মাংসটো হেৰি হোৱাকৈ, টাইট হোৱাকৈ। এতিয়া মই খালি ঢাকি তাক মছলা এবজৰ্ব হ'বলৈ আৰু টেষ্টটো ভিতৰলৈ সোমাবলৈহে ঢাকি ভাজিম। আৰু এতিয়াহে মই দিলোঁ নিমখকণ একেবাৰে মই আন্দাজ কৰি দি দিছোঁ। তো আপোনালোকেও আন্দাজ কৰি দিব। চ' এয়াই আৰু, এনেকৈ ভাজি থাকিব, সময় ল'ব, অলপ ধৈৰ্য সহকাৰে বনাব লাগিব। হুৰমুৰকৈ বনালে আচলতে বস্তুবিলাক ভাল নহয়। যিয়েই নবনাওক মানে ধৈৰ্য শান্তি মনে বনালে সকলো বস্তুৱে খাই ভাল লাগে, নহয়নে? চিম্পল এখন দালিয়েই হওক বা ভাজিয়েই হওক। হয়, এনেকৈ ঢাকি মই কিছু সময় তাক ভাজিম লৰাম এনেকৈ কিছু সময় পাৰ কৰিম। এইবাৰ ঢাকনখন খুলি দিছোঁ। আকৌ মই কি কৰিলোঁ, কেইটামান গোটা নহৰু মই দি দিলোঁ, কিয়নো মই পেষ্টটোত মোৰ নহৰুটো পৰিমাণ অলপ কম হোৱা যেন অনুমান হ'ল। সেইকাৰণে প্লাছ মই এনেও এনেকুৱা গোটা নহৰু দিলে বৰ ভাল পাওঁ খাই, সেইকাৰণে মই কেইটামান নহৰু দি দিছোঁ। কেতিয়াবা গোটাই বাকলিয়ে চাকলিয়ে ধুই পেলাই ধুনীয়াকৈও দিয়া হয়, আজি বাৰু মই নিদিলোঁ, এনেকৈ আজি দিলোঁ। তো এতিয়া আকৌ এনেকৈ ভাজি মই আকৌ ঢাকিম, আকৌ ভাজিম, এনেকৈ কিছু সময় মই ভালদৰে ভাজি ল'ম। কেৰাহীৰ ছাইডৰ মছলাকণো মই ধুনীয়াকৈ ৰুকি পাকি দিছোঁ, অকণমানো মছলা যাতে নষ্ট নহয় এনেই কেৰাহীত লাগি। আৰু ইয়াৰ মাজতে কৈ থওঁ, আপোনালোকে যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে, যদি ভিডিঅ'টো চাই ভাল লাগে আৰু মোৰ চেনেলটোৰ ভিডিঅ'বোৰ চাব পাৰে, যদি ভাল লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। আৰু যিসকলে মোৰ ভিডিঅ' চাই আছে সদায়, তেওঁলোকলৈ বহুত ধন্যবাদ। আৰু এয়া গৰম পানী মই অলপ কৰি ৰাখিছিলোঁ, মই কিয়নো পানী ব্যৱহাৰ কৰাই নাই ইমান সময়, এতিয়া মই পানীত তাক সিজিবলৈ দিম। অলপে দিছোঁ পানী, একদম ডুবাই দিয়া নাই। চ' এতিয়া মই সেই উতলা পানীখিনি দি পেলাই এতিয়া আকৌ মাংসখিনি ধুনীয়াকৈ ভাজিম, কিয়নো সময় লাগে ছাগলী মাংস সিজোঁতে। লগতে আলু কেইটুকুৰ মই সেইকাৰণে ডাঙৰকৈ দিছোঁ, যাতে মাংসৰ লগে আলুকেইটা ক্ৰমান্বয়ে সিজি আহে। একেবাৰে যেন সৰুকৈ দিলে কি হ'ব, মাংসটো নিসিজিব, আলু ভাঙি চুৰমাৰ হ'ব। আৰু এয়া লৈছোঁ বিলাহী দুটা মই কাটি লৈছোঁ,
এই বিলাহী দুটা মই কি কৰিম পেষ্ট বনাই ল'ম গ্ৰাইণ্ডাৰত। এয়া ঢাকি দিয়া মাংসখিনি উঠাই দেখিছে, এয়া পানীটো কমিবলৈ ধৰিছে। একদম শ্ল' কুক কৰিব লাগে আচলতে, মই মানে প্ৰিফাৰ কৰোঁ শ্ল' কুকিং। বেছি হাই ফ্লেমত কৰিলে দিগদাৰ হয়। আৰু এতিয়া মই এই পেষ্টখিনি ইয়াতে দি দিম এই মাংসখিনিত। দুটা টমেটো, দুটা বিলাহীৰ পেষ্টখিনি ইয়াতে দি দিলোঁ। এতিয়া আকৌ ধুনীয়াকৈ মছলাখিনিৰ লগত মিক্স কৰি দিম, তাক আকৌ ধুনীয়াকৈ ভাজিবলৈ, মানে এইটো ডাবল ভাজা নিচিনাই হয়। আৰু পানী দি মই দুবাৰ ভাজিলে মই প্ৰিফাৰ কৰোঁ যে মাংসটো ভালকৈ সিজে বুলি, তেতিয়া মানে চিয়ৰ হৈ যাওঁ। আৰু এনেকৈ ঢাকি মই ভাজি আছোঁ। আৰু এতিয়া মই অলপ মিট মছলা এতিয়াহে ব্যৱহাৰ কৰিম। মিট মছলা অলপ একদম জোখৰ আৰু অভাৰ নহয়, জোখৰ মই অলপ মিট মছলা দিলোঁ। এতিয়া মাংসৰ সেই ধুনীয়া গোন্ধটো ওলাই আহিব। বাকীটো মছলাই গোন্ধ দিছে অলৰেডি। মিট মছলাটো অকণমান দি দিছোঁ, যিহেতু ছাগলী মাংস, তাক অলপ তাৰ গোন্ধটো অলপ মাৰিবলৈ এই মছলাবোৰ ব্যৱহাৰ কৰিবলগীয়া হয়, ইলাচি এইবোৰ। তো এনেকৈ ভাজি আছোঁ। আৰু ভিডিঅ'টো বেছি দীঘল হৈছে যেন পাইছে নেকি? মই একেবাৰে ডিটেইলছ দেখাই দিছোঁ আচলতে, প্ৰায় প্ৰতিখিনিয়ে দেখাই দিছোঁ। এনেকৈ ঢাকোঁ, এনেকৈ ওলাওঁ। আৰু এয়া দেখিছে, সেইটো মই এইকেইটা লৈ লৈছোঁ। এইটো এটা ইলাচি, এইটো হ'লে ষ্টাৰ এনিছ গৰম মছলাৰ এটা, তাৰ এটুকুৰহে লৈছোঁ। আৰু লগতে লৈছোঁ এইকেইটা লং, কিয়নো মই প্ৰথমতে লংটো দিবলৈ একেবাৰে পাহৰি গ'লোঁ। মই লংটো দিম বুলি ভাবিছিলোঁ, তো লং সেইকাৰণে মই দুটামান বেছিকৈ লৈছোঁ। এই মছলাখিনি মই ধুনীয়াকৈ খুন্দনিত খুন্দি ল'ম, আৰু সেইখিনি মই একে লাষ্টত ব্যৱহাৰ কৰিম। মই লাষ্টত এনেই লং, ইলাচি, ডালচেনি ব্যৱহাৰ কৰোঁ প্ৰায়ে। আৰু আলুখিনি অকণমান বাকী আছে যেন পাইছোঁ, সেইকাৰণে আলুখিনি পূৰা ঢাকি দিছোঁ মাংসত। আলুবিলাক আজিকালি সিজিবই নোখোজে। তাৰপাছত এনেকৈ দেখিছে, এইবাৰ দেখিছেনে কেনেকৈ কালাৰটো কি মাংসৰ পৰা কি ৰূপ ল'লে। ভাল লাগিছেনে চেঞ্জটো দেখি? আৰু খাবলৈ মন গৈছে নাই? যদি মন গৈছে বনাই পেলাই প্লিজ খাবচোন, কেনেকুৱা লাগে মোক জনাব। ময়ো বৰ বেছি নাজানো, কিন্তু মই এনেই এক্সপেৰিমেণ্ট কৰোঁ কেতিয়াবা বেলেগ ধৰণে বনাবলৈ। হয়, এতিয়া এনেকৈ লাহে লাহে আলুবিলাক সিজিবলৈ ধৰিছে। মই এতিয়া আলু যেতিয়া সিজিব, মই আলু সিজাৰ গম পালে মই কি কৰোঁ, আলুটো উঠাই দিম। এতিয়া আলুখিনি উঠাই ৰাখিম, কিয়নো মই আলুটো ভাঙি যোৱা বিচৰা নাই আজি আঞ্জাখনত। কেতিয়াবা বিচাৰোঁ তেতিয়া মই ভাঙি দিওঁ। আজি বিচাৰিছোঁ অকল মাংস মছলা এইখিনি থকা, আলুটো ভাঙি গ'লে মানে আলু হৈ যাব ন। তো এয়া গোটেইখিনি মই আলু ওলাই ল'লোঁ, আৰু এতিয়া বাকী থাকিল অকল এই মাংসখিনিহে। এতিয়া মাংসখিনিক পূৰা লৰাই ভাজিব পাৰিম, কিন্তু আলু নাই। আলু থাকিলে অলপ ভাঙি যোৱা ভয় থাকে হয়নে। ধুনীয়াকৈ এনেকৈ ভাজিব লাগিব, ভাজাটোৱে মেইন। আৰু মই যিহেতু অলপ ভাজাই ৰাখিম, অকণমান বাৰু গ্ৰেভি এটা কৰিবলৈ চেষ্টা কৰিম ভাতৰ লগত খাব পৰাকৈ। এয়া চাওক কালাৰটো কি ধুনীয়া হৈ আহিছে। মই অৱশ্যে মানে ৰেড চিলি বহুত বেছি ব্যৱহাৰ কৰা নাই, নহ'লে বা আৰু কালাৰ বেছি হ'ল হয়। মই টমেটোৰ থ্ৰু দি কালাৰটো আনিব খুজিছোঁ। আৰু এতিয়া মই একদম ভাজা হৈ গৈছে প্ৰায় গোটেইখিনি, সেইকাৰণে লাষ্টত মই যিখিনি অকণমান গ্ৰেভি এটা ভাৱ ৰাখিম, তাৰ বাবে মই এইখিনি পানী দিলোঁ। আৰু এইখিনিক মই এতিয়া আকৌ ভালদৰে সিজিবলৈ দিম। এইটো লাষ্ট টাইমৰ আৰু পানী দিলোঁ, এইটো গৰম পানীয়ে হয়। তেনেকৈ মই ইয়াক সিজিবলৈ দিম। ক্ৰমান্বয়ে আমাৰ মাংস আৰু ৰেডি হৈ আহিছে। হয়, এয়া মাংস প্ৰায় হৈ গ'ল। হয়, চামৰাটো পটকৈ বাৰু কাটা নাযায়, কিন্তু সিজি গৈছে, মই লাৰি গম পাইছোঁ। আৰু ভালেখিনি সময় যিহেতু ভাজিছোঁ, ইয়াৰ নিসিজা কোনো মানে নাই, ধুনীয়াকৈ সিজি গৈছে দেখিছেনে। এতিয়া মই লাষ্টত সেই আলুখিনি, যিহেতু এতিয়া হৈ গ'ল মোৰ গ্ৰেভি, ইমানে ৰাখিম, আলুখিনি লগতে এড কৰি দিলোঁ আৰু কিছু সময় লৰাই দিলোঁ। আলুখিনি মাংসৰে হয় ন, আলুখিনি এক্সট্ৰাকৈ থৈ দিলে বেয়া লাগিব। মাংসখিনি মই সেইখিনি এড কৰি দিছোঁ।
আৰু আলুটো প্ৰিয় যিহেতু মই আলুটো এড কৰোঁৱে আৰু যিসকলে আলু নাখায় প্লিজ তেওঁলোকে এড নকৰিব ইয়াত কোনো বাধ্যবাধকতা নাই আৰু এয়া আমাৰ মটন ৰেডি হৈ গৈছে এতিয়া মই লাষ্টত কি কৰিম এই যে লং ইলাচি আৰু ষ্টাৰ এনিছৰ টুকুৰা সেইখিনি মই খুন্দি লৈছিলোঁ সেইখিনি মই ইয়াতে এড কৰিম এয়া মই অলপ পানী দি পেলাই খুন্দি লৈছিলোঁ একদম গুড়া হৈ গৈছে ধুনীয়াকৈ পিচি লোৱাৰ নিচিনা হৈছে আৰু তাৰমানে সেইখিনি এড কৰিলোঁ এতিয়া আৰু এটা ধুনীয়া গোন্ধ আহিছে মাংসত তো ফাইনেলি এনেকৈ মই বনাই উলিয়ালোঁ আজি মাংসকণ চ' এইটোকে মই আজি নাম দিছোঁ ছানডে স্পেচিয়েল মাটন মছালা বুলি কিয়নো ইয়াতে মছালাই আছে পানী নাই নহয় কাৰি নহয় হয় নে নহয় এইটো নিজা নাম আৰু এটা কিবা এটা মিলাই দিছোঁ আৰু বাকী আপোনালোক ক'ৰ পৰা চাই আছে মোক ক'ব নেকি প্লিজ বাৰু মন গ'লে ক'ব নহ'লে নাই আৰু ফাইনেলি আমাৰ মাংস ৰেডি হৈ গ'ল চাওক কি ধুনীয়া লাগিছে কালাৰটো ময়ে কৈ আছোঁ ধুনীয়া লাগিছে আপোনালোকৰ ভাল লাগিছে নাই বাৰু এতিয়া মই মাংসখিনি ধুনীয়াকৈ এখন প্লেটত ওলাই দেখাই দিওঁ আৰু গৰমে গৰমে খাবলৈ ৰেডি হৈ গ'ল মজা লাগিছে খাই পেলাই একদম গতিকে আপোনালোকৰ কেনেকুৱা লাগিছে ভিডিঅ'টি চাই ভাল লাগিছে যদি পুনৰ কৈছোঁ প্লিজ লাইক এটা কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব হয় এয়া আমাৰ মাংস একেবাৰে ৰেডি হৈ গ'ল খাবলৈ আমি ৰেডি তেনেহ'লে আজিলৈ ইমানতে সামৰিছোঁ আৰু বহুত ধৈৰ্য সহকাৰে চাই থকাৰ বাবে বহুত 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 ধন্যবাদ তেনেহ'লে আজিলৈ আহোঁ বাই বাই